আমি বাতৰিৰ আৰম্ভণিতে ডিব্ৰুগড়ৰ শেহতীয়া খবৰ আপোনালোকক শুনাইছিলোঁ আৰু এই মুহূৰ্তত শেহতীয়া কিছু দৃশ্য আপোনালোকক দেখুৱাম যি সময়ত এই দুৰ্ঘটনাটো সংঘটিত হৈছিল তাৰ পাছত কেনে পৰিস্থিতিৰ সৃষ্টি হৈছিল এজন বিশেষ ব্যক্তি আৰু তেওঁ গাড়ীৰ পৰা মাৰণাস্ত্ৰ উদ্ধাৰ কৰিছিল আৰু প্ৰহাৰ কৰিছিল বিভিন্ন চৰক ইতিমধ্যে দুজনৰ মৃত্যু হৈছে আৰু তাৰ পাছতে উত্তেজিত লোকসকলে গাড়ীখনৰ ওপৰত আক্ৰমণ সংঘটিত কৰিছিল ডিব্ৰুগড়ৰ ঘটনাত নিহতৰ সংখ্যা দুজনলৈ বৃদ্ধি পাইছে চিকিৎসালয়ত আজি মৃত্যু হয় ৰাতুল বৰা নামৰ লোকজনৰ আনহাতে সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে প্ৰাণজিত ভূঞা নামৰ লোকজন সম্প্ৰতি চিকিৎসাধীন হৈ আছে প্ৰাণজিত ভূঞা আৰু মনোজ দত্ত আৰু যিহেতু এজন বিশেষ ব্যক্তিৰ নাম এতিয়া সন্মুখলৈ আহিছে যিজনক বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁ হ'ল আমি তেওঁৰ নামটো আপোনালোকক জনাব বিচাৰিছোঁ আৰু তিনিচুকীয়া লাইপুলিৰ গুণীন চেতিয়াসহ দুজন লোকক গ্ৰেপ্তাৰ কৰিছে বৰ্তমান গুণীন চেতিয়াই স্বীকাৰ কৰিছে এই সমগ্ৰ ঘটনাত যে তেওঁ জড়িত আছিল অৱশ্যে কি কাৰণত তেওঁ এই ঘটনাটো সংঘটিত কৰিলে বা মাৰণাস্ত্ৰ তেওঁৰ হাতত ক'ৰ পৰা আহিল সেই সকলো বিষয়ে জনাব আমাৰ প্ৰতিৰক্ষ সাংবাদিক টমাছ বুঢ়াগোহাঁই টমাছ পুনৰবাৰ আপোনাৰ কাষলৈ গৈছোঁ নিশ্চয় প্ৰাঞ্জল এতিয়া সকলোতকৈ ডাঙৰ কথাটো হৈ পৰিছে ডিব্ৰুগড় চহৰত কিছু উৰা বাতৰি ঘূৰি পৰিছে যে অৰুণাচলী লোকে এই আক্ৰমণটো কৰিলে তেনেকুৱা এক উৰা বাতৰি ঘূৰি পৰিছে আৰু কিছু ঠাইত আমি অপ্ৰীতিকৰ কিছু আমি ঘটনাও দেখিবলৈ পাইছোঁ কিছুমান কথা তেনেকুৱা বৰ্তমান আমাৰ ওচৰলৈ কিছুমান তেনেকুৱা খবৰ আহি আছে কিন্তু আমি পুনৰবাৰ স্পষ্ট কৰি দিব বিচাৰিছোঁ এইটো কথা যে ইয়াত অৰুণাচলী কোনো লোক ইয়াত জড়িত নহয় ইতিমধ্যে যিকেইজন কাল্পিত আছিলে আৰক্ষীয়ে গুণীন চেতিয়া আৰু সঞ্জয় আহমেদ তেওঁলোকক আৰক্ষীয়ে ইতিমধ্যে নিশাই গ্ৰেপ্তাৰ কৰিলে আৰু তেওঁলোকৰ পৰা বৰ্তমান আৰক্ষীয়ে সোধপোছ চলাই আছে তেওঁলোকৰ উদ্দেশ্য কি আছিল ক'লৈ আহিছিল কি কথা কি ধৰণে ঘটনাটো সংঘটিত আছিল সকলো কথা পৰৱৰ্তী সময়ত আৰক্ষীয়ে জনাব বুলি কৈছে কিন্তু কিছু কিছু ঠাইত এতিয়াও অপ্ৰীতিকৰ কিছু পৰিস্থিতি উদ্ভৱ হোৱা দেখা পোৱা গৈছে কেইটামান মুহূৰ্ত পূৰ্বে ডিব্ৰুগড় যিটো ভাৰতীয় ষ্টেট বেংক আছে সেইটো একাংশ লোকে আহি বন্ধ কৰি দিয়াৰ চেষ্টা কৰিছিল আৰু সেইটো লৈ এটা উত্তেজনাপূৰ্ণ পৰিৱেশ সৃষ্টি হৈছিল আৰু ডিব্ৰুগড় টাউনৰ বিভিন্ন ঠাইত তেনেদৰে উত্তেজনাপূৰ্ণ এক পৰিৱেশ সৃষ্টি হৈছে আইন হাতত লোৱা কোনো ধৰণৰ কাৰণ নাই আমি পুনৰবাৰ জনাব বিচাৰিছোঁ কাৰণ ইয়াত কোনো ধৰণৰ চুবুৰীয়া ৰাজ্য অৰুণাচলৰ লোক কোনো জড়িত নহয় আৰু কালি নিশাও আমি দেখিছিলোঁ ঘটনাৰ পিছতে একাংশই কেৱল ধাৰণা কৰি লৈছিল এইটো কোনো স্পষ্ট কথা নাছিল ধাৰণা কৰি লৈছিল কাৰণ যিখন বাহন আছিল AR 24847 সেইখন কেৱল অৰুণাচলৰ তাত অৰুণাচলৰ পঞ্জীয়ন গাড়ী আছিল তাত অৰুণাচলীৰ লোক কোনো নাছিল আৰু সেই কথা আমি পুনৰবাৰ স্পষ্ট কৰি দিব বিচাৰিছোঁ আৰু আৰক্ষীয়েও সেই কথা আমাক স্পষ্টকৈ জনাইছে আৰু আৰক্ষীয়ে আহ্বান জনাইছে যে সকলোকে সংযম হ'বলৈ আহ্বান জনাইছে আৰু আমি যদি চাওঁ পুৱা ভাগৰ পৰাই কিছু কিছু অঞ্চলত আজি যিহেতু বন্ধ কৰাৰ একাংশ লোকে চেষ্টা চলাইছিল আৰু বৰ্তমানো এক কিছু কিছু ঠাইত সকলোতে নহয় এক চেপা উত্তেজনা বৰ্তমানো সৃষ্টি হৈ আছে যাতে কোনো ধৰণৰ বিষম পৰিস্থিতিৰ সৃষ্টি নহয় আইন যাতে কোনো হাতত তুলি নলয় সেয়া সকলোকে বৰ্তমান আহ্বান জনাইছে মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম যিহেতু উৰ্ধতন আৰক্ষী বিষয়া ইয়াত বৰ্তমান আছে তেওঁলোকে এতিয়াও সোধপোছ চলাই থকা দেখা পোৱা গৈছে আৰু কেইটামান মুহূৰ্তৰ পিছতে আমি আৰক্ষী বিষয়ৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে আৰক্ষীয়ে স্পষ্টকৈ জনাই দিছে যে দুজন লোকে আছিল আৰু গুণীন চেতিয়া নামৰ যিজন লোক আছিল তেখেতে ইতিমধ্যে স্বীকাৰ কৰিছে যে তেখেতে ইতিমধ্যে স্বীকাৰ কৰি লৈছে যে তেখেতে ঘটনাটো সংঘটিত কৰিছিল আৰু এটা সাধাৰণ যিহেতু ঘটনা আছিল এটা ঘটনাটো ইমান ডাঙৰ ঘটনা নাছিল এটা সাধাৰণ দুৰ্ঘটনাৰ যিটো ঘটনা সংঘটিত হৈছিল নিশা প্ৰায় 10:30 বা 11 বজাৰ ভিতৰত আৰু এই ঘটনাটো এতিয়া এনেদৰে ৰূপ লয় আৰু ইতিমধ্যে আমি ডিব্ৰুগড় আৰক্ষী কালি তৎপৰতা দেখিছিলোঁ পৰিস্থিতি চম্ভালিব তেওঁলোকে চেষ্টা কৰিছিল আৰু যি দুজন লোক যি কাল্পিত আছিল তেওঁলোকক ৰাতিয়ে দুই ঠাইৰ পৰা ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সোধপোছ চলাই আছে আমি পুনৰ আৰক্ষী বিষয়া আছে কথা পাতিবলৈ চেষ্টা কৰিম ইতিমধ্যে যিহেতু উৰা বাতৰি এটা চলি আছে অৰুণাচলী লোক ইয়াত জড়িত আছে বুলি আমি ইতিমধ্যে দৰ্শকসকলক জনাইছোঁ যে সেয়া অৰুণাচলী লোক তাত জড়িত নাছিলে কিন্তু কথাটো হ'ল কি এতিয়া বিভিন্ন ঠাইত আমি কিছু ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ হোৱা দেখিবলৈ পাইছোঁ কেনেধৰণৰ মোকাবিলা নহয় এই ৰাতি যিহেতু ঘটনাটো অৰুণাচলী বুলি ওলাই গ'লতো সেই ঘটনাটো তাৰপিছততো ৰাতি আমি কি কৰিলোঁ কি কথা বহুত মানুহে গম নাপায় আমি যে দুজন মানুহ ধৰিলোঁ গতিকে এইটো আপোনালোকে পাব্লিচাইজ আপোনালোকৰ দায়িত্ব আপোনালোকে পাব্লিচাইজ কৰক যে এইটো অৰুণাচলী নহয় আমি দুজন মানুহ ধৰিছোঁ দুইজন তেওঁলোকে কনফেচ কৰিছে তেওঁলোকে এই কাণ্ডাটো সংঘটিত কৰিছে বুলি আৰু হেৰি কৰিব এইটো যিহেতু তেওঁলোকে কনফেচেই কৰিছে তেওঁলোক হয়েই অৰুণাচলী কোনো ইয়াত এংগলেই নাই
এই কথাটো সমগ্র ঘটনাটোৰ বিষয়ে জানিব বিচাৰিছো কিবা বেলেগ উদ্দেশ্য আছিল নেকি বা কবলৈ আহিছে এইটো তেওঁলোকৰ মাজত সাধাৰণ কিবা সাইড দিয়া লৈ পেলাই মানে ডিপাৰ লাইটৰ ডিপাৰ লৈ পেলাই কিবা এটা মতানৈক্য হৈছিলে সেইটো লৈ এখন কাজিয়া লাগি পেলাই এনেকুৱা এটা পৰিস্থিতি হ'বলগীয়া হ'ল গুণীন চেতিয়া যিজন মূল যিজন কাল্পিত বুলি কোৱা হৈছে তেখেতে যিখন ডেগাৰ বা সেইখন তেখেতে নিজৰ লগত লৈ আনিছিল নেকি তেনেকুৱা ধৰণৰ কথা আপুনি ক'ব পাৰে তেখেতে কৈছে তেখেতৰ লগতে আছিলে তেখেতে কনফেচ কৰিছে সেইখনেই তেখেতে কৰিছে বুলি এতিয়া আমি আৰু তদন্ত কৰি আছো আমি ওলাব এইখিনিয়ে কথা আৰু এতিয়া য'ত যি হৈ আছে আমি সকলোকে বুজাইছোঁ যে এইটো এনেকুৱা নহয় মানুহখিনি বুজি পাইছে আপোনালোকে এইটো আমাক সহায় ডিব্ৰুগড় চহৰত এটা বন্ধ সঠিক পৰিৱেশো বৰ্তমান নাই এইটো স্বাভাৱিক কথা মানুহে ধৰি লওক দুজন যুৱক যেতিয়া হঠাতে এনেকৈ এটা ঘটনাত হেৰুৱাবলগীয়া হয় মানুহখিনি অলপ ইম'চনেল হৈছে এজিটেটেড হৈছে আমি চবকে বুজাইছোঁ যিমান পাৰোঁ কণ্ট্ৰল কৰিছোঁ কিন্তু কথা হ'ল কোনো অপ্ৰীতিকৰ পৰিস্থিতি যাতে নহয় এইটো কাৰণে বেলেগ মানুহৰ যাতে হেৰাচমেণ্ট নহয় সেইটো কথা আমি সকলোৱে চকু আৰু সকলোকে ডাঙৰ কথা যিসমূহ এম্বুলেঞ্চ অহা যায় কৰে বিশেষকৈ চুবুৰীয়া ৰাজ্যৰ পৰা যিসমূহ এম্বুলেঞ্চ বা ৰোগীসকল আহিছে তেওঁলোকক সুৰক্ষা প্ৰদান কেনেকৈ কৰা আমাৰ পেট্ৰলিং চলি আছে আমাৰ যিটো মেডিকেল কলেজ পল্টন বজাৰ সকলোতে আমাৰ পুলিচ আছে আমি যিমান পাৰোঁ আমি চিকিউৰিটি কভাৰেজ প্ৰভাইড কৰি আছোঁ হয় এয়া আছিল আৰক্ষী বিষয়াৰ ভাষ্য আৰু সকলো ঘটনাটো ইতিমধ্যে জৰ্জৰ পৰপতকৈ ওলাই পৰিছে দুজন কাল্পিত আছিলে সেই দুজনে ইতিমধ্যে ঘটনাটো সংঘটিত কৰিছিল বুলি তেওঁলোকে স্বীকাৰ কৰিছে আৰু এই ক্ষেত্ৰত আমি পুনৰবাৰ কৈছোঁ ইয়াত অৰুণাচলী কোনো লোক জড়িত নাই আৰু এক প্ৰকাৰৰ যি কথা ওলাই আছে সেয়া কেৱল উৰা বাতৰি তাৰ বাহিৰে একো নহয় আৰু আমাৰ দৰ্শকক পুনৰবাৰ এইটো আহ্বান জনাইছোঁ অনুৰোধ জনাইছোঁ যে তেওঁলোকে উৰা বাতৰিত ভুল নাযায় আৰু আইন হাতত তুলি যাতে নলয় আৰু পৰিস্থিতি যাতে পৰিস্থিতি স্বাভাৱিকলৈ আহিবলৈ যাতে সকলোৱে সহায় কৰে সেয়া মই সকলোকে আহ্বান জনাইছোঁ আৰু বৰ্তমান আৰক্ষীয়ে যিমান পাৰে চেষ্টা কৰি আছে আৰু ঠায়ে ঠায়ে কিছু যিহেতু উৰা বাতৰিৰ ফলত কিছু পৰিস্থিতি সৃষ্টি হৈছে তেনেকুৱা যেন সৃষ্টি নহওক আৰু মই পুনৰবাৰ এটা কথা উল্লেখ কৰিছোঁ এয়া কোনো ইয়াত অৰুণাচলী লোক জড়িত নাছিলে প্ৰাঞ্জল থমাছ এটা প্ৰশ্ন আপুনি পূৰ্বতে উল্লেখ কৰিছিল যে একাংশ লোকে সন্দেহ ব্যক্ত কৰিছে যে গুণীন চেতিয়া বোলা ব্যক্তিজন আলফাৰ সৈতে জড়িত আছিল এটা সময়ত সত্য নেকি যেতিয়া আমি পোৱা ভাগত গুণীন চেতিয়াৰ বিষয়ে আমি কিছু পৰিমাণে সোধপোচ কৰিছিলোঁ একাংশ লোকে আমাক জনাইছিলে যে তেখেতে পূৰ্বে আলফাৰ লগত জড়িত আছিলে তেখেতে চালফা বুলি আমাক কিছু লোকে জনাইছিলে কিন্তু আৰক্ষীয়ে সেই তথ্য কিন্তু এতিয়ালৈকে প্ৰকাশ কৰা নাই গতিকে আৰক্ষীয়ে প্ৰকাশ কৰাৰ পিছতে আমি এইটো কনফাৰ্ম হ'ব যে তেখেতে চালফা হয়নে নহয় কিন্তু বৰ্তমান সময়ত যিহেতু আমি কিছু তথ্য আনৰ পৰা লাভ কিছু তথ্য আনৰ পৰা লাভ কৰিছোঁ লাইপলিৰ পৰা গতিকে সেই তথ্য পিছতহে ওলাব আৰু ইতিমধ্যে কৈছে যে তেখেতে যিহেতু ঘটনা সংঘটিত হোৱাৰ সময়ত এখন ডেগাৰ তেখেতে চোকা অস্ত্ৰ এখন লগত লৈ আহিছিল আৰু আপুনি সমগ্ৰ ঘটনাটো যদি চাই তাত পাঁচ ছজনকৈ যুৱক আছিল আৰু গুণীন চিতা বোলাজনে অকলে তেওঁলোকক আক্ৰমণ কৰিছিল গতিকে এটা কথা ক'ব পাৰি যে তেখেতে কিছু পৰিমাণে ট্ৰেইণ্ড কাৰণ আপুনি যদি চায় তেওঁলোকক আঘাত ক'ত কৰা হৈছে বুকুত আঘাত কৰা হৈছে সাধাৰণতে দুজন মানুহৰ লগত কাজিয়া হ'লে সাধাৰণতে হাতে ভৰিয়ে তেনেকৈ আঘাত হয় কিন্তু বুকুত আঘাত কৰা হৈছে মৃত্যু হত্যা কৰাৰ উদ্দেশ্যে তেওঁলোকক আঘাত কৰা হৈছে গতিকে তেখেতে কিছু পৰিমাণে ট্ৰেইণ্ড ইয়াৰ পৰা কিছু কথা উল্লেখ ধাৰণা হয় তেনেকুৱা ধৰণৰ হয়তো পৰৱৰ্তী সময়ত আমি আৰক্ষীৰ পৰা এই বিষয়ে সবিশেষ জানিব পাৰিম প্ৰাঞ্জল নিশ্চয় ধন্যবাদ জনাইছোঁ থমাছ বহুকেইটা প্ৰশ্ন একেলগে উত্থাপন হৈছে সঁচাকৈ এইগৰাকী গুণীন চেতিয়া আলফাৰ সৈতে জড়িত নেকি এটা সময়ত তেওঁ বিভিন্ন অপৰাধ সংঘটিত কৰিছিল নেকি বায়'ডাটা কি এইগৰাকী গুণীন চেতিয়াৰ সেই বায়'ডাটা আমি উদঘাটন কৰিবলৈ চেষ্টা কৰিম কিন্তু প্ৰাথমিক অৱস্থাত ইতিমধ্যে স্পষ্ট কৰি দিয়া হৈছে যে অৰুণাচলৰ কোনো ব্যক্তি এই ঘটনাৰ সৈতে জড়িত নহয় আৰু অপপ্ৰচাৰ বন্ধ কৰাৰ বাবে আৰক্ষী প্ৰশাসনে সকলোকে আহ্বান জনাইছে এক বেয়া পৰিৱেশৰ যাতে সৃষ্টি নহয় তাৰ ওপৰত দৃষ্টি ৰাখিছে আৰক্ষী প্ৰশাসনে পেট্ৰলিঙৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু সকলোকে শান্তি শৃংখলা অটুট ৰাখিবলৈ আহ্বান জনোৱা হৈছে